Hello friends, welcome to my YouTube channel. ইতিমধ্যে আমি টেবুলত ড্ৰ টেবুল, ইৰেজাৰ, ডিলেট টেবুল, ইনচাৰ্ট টেবুল এইবোৰহে আলোচনা কৰিছোঁ। আপুনি যদি মোৰ এইবোৰ ভিডিঅ' চোৱা নাই, ডেছক্ৰিপশ্যনত লিংক আছে, অতি সোনকালে ভিডিঅ'খিনি চাই লওক। আজি আমি আলোচনা কৰিম টেবুলৰ ডিজাইনৰ বিষয়ে। টেবুল এটাত কেনেকৈ ডিজাইন এড কৰিব লাগে, কেনেকৈ আমাৰ ষ্টাইল দিব লাগে সেই বিষয়ে আলোচনা কৰিম। এতিয়া ধৰি লওক মোৰ কি কৰিব লাগে, এই টেবুলটোৰ যিটো বৰ্ডাৰ আছে এই বৰ্ডাৰখিনি আমাৰ নোহোৱা কৰিব লাগে। যে বৰ্ডাৰ যিবোৰ দেখা পাইছে আপুনি, এই বৰ্ডাৰখিনি আমি নোহোৱা কৰিম। তাৰ কাৰণে আমি কি কৰিম, গোটেই টেবুলটো সিলেক্ট কৰি ল'ম। ইতিমধ্যে মই শিকাইছোঁ যে টেবুল এটা কেনেকৈ সিলেক্ট কৰিব লাগে, কিন্তু এতিয়া মই এটা নতুন পইণ্ট শিকাই আছোঁ, যিটো হ'ল এই টেবুলৰ বাওঁফালে ওপৰৰ কৰ্নাৰত আপুনি এটা চিন দেখা পাইছে। এই চিনটোত ক্লিক কৰি দিলে আমাৰ কি হ'ব, গোটেই টেবুলটো সিলেক্ট হৈ যাব। সাধাৰণতে আমি এই চিনটোক ফ'ৰ হেডেড এৰ' বুলি কওঁ। এই ফ'ৰ হেডেড এৰ'ত আমি ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ টেবুলটো সিলেক্ট হৈ যাব। এতিয়া টেবুলটো সিলেক্ট হোৱাৰ পিছত আমি কি কৰিম, এই ওপৰৰ যিটো মেনু বাৰ আছে এই মেনু বাৰৰ ডিজাইন টেবত যাম। ডিজাইন টেবত ক্লিক কৰি দিম। ক্লিক কৰি দিয়াৰ পিছত অলপ সোঁফালে আমি দেখা পাম বৰ্ডাৰ্ছ অপশ্যন আছে। এই বৰ্ডাৰ্ছ অপশ্যনত ক্লিক কৰি অলপ তলত আহিলে আমি ইয়াতে ন' বৰ্ডাৰ যিটো অপশ্যন আছে এই ন' বৰ্ডাৰটো দেখা পাম। এতিয়া আমাৰ ন' বৰ্ডাৰ কৰি দিয়াৰ লগে লগে আমাৰ কি হ'ব, এই টেবুলৰ যিটো বৰ্ডাৰ আছিল এইটো নোহোৱা হৈছে। আমি কিন্তু বৰ্ডাৰখিনি ডিলিট কৰা নাই, জাষ্ট বৰ্ডাৰখিনি ন' বৰ্ডাৰ কৰি দিছোঁ, যাতে বৰ্ডাৰখিনি আমি দেখা নাপাওঁ। এতিয়া আপুনি স্ক্ৰীনত যিখিনি ডট ডট দেখা পাইছে এইখিনি গ্ৰিড লাইন বুলি কয়। এই গ্ৰিড লাইনখিনিও যদি আপোনাৰ নোহোৱা কৰিব লাগে, তেনেহ'লে আমি কি কৰিম, আকৌ লেআউট টেবত আহিম। আহি কিনে ইফালে বাওঁফালে ভিউ গ্ৰিড লাইন অপশ্যন এটা আছে। আপুনি ভিউ গ্ৰিড লাইন অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ একেবাৰে কি হৈ যাব, লাইনবিলাক গুচি যাব। এতিয়া একেবাৰে ক্লিন দেখা পাইছে আপুনি স্ক্ৰীনত। আকৌ যদি আপোনাৰ গ্ৰিড লাইন লাগে, সাধাৰণতে আমি টেবুল এটাত গ্ৰিড লাইন কেতিয়া ইউজ কৰোঁ, যেতিয়া আমাৰ অসুবিধা হয় ডাটাবিলাক লিখোঁতে, এণ্ট্ৰি কৰোঁতে। এইটো মই ভিউ গ্ৰিড লাইনত ক্লিক কৰি দিওঁ, আমাৰ কি হ'ব, গ্ৰিড লাইনটো আহি যাব। গ্ৰিড লাইনটো আমি সাধাৰণতে প্ৰিণ্ট কৰিলে নাহে, প্ৰিণ্ট যেতিয়া কৰিম তেতিয়া এইটো দেখা নাপাম। এতিয়া আপোনাৰ গ্ৰিড লাইন লাগিলে আপুনি এই ভিউ গ্ৰিড লাইনত ক্লিক কৰি দিব, আৰু যদি নালাগে নোহোৱা কৰি দিব। এইটো আপোনাৰ হাতত। আমি গ্ৰিড লাইন অন অফ শিকিলোঁ। এতিয়া আমি কি কৰিম, আকৌ টেবুলটো লৈ আহিম। তাৰ কাৰণে আমি লেআউট টেবত যাম, ডিজাইন টেবত যাম। ইয়াতে বৰ্ডাৰ্ছ আৰু ইয়াতে অল বৰ্ডাৰ কৰি দিম। অল বৰ্ডাৰ কৰি দিয়াৰ লগে লগে আপুনি দেখা পাব টেবুলটো আহি আছে। তাৰ কাৰণে মই টেবুলটো সিলেক্ট কৰিলোঁ, বৰ্ডাৰ্ছ আৰু অল বৰ্ডাৰ। এতিয়া আমি কি কৰিম, এই বৰ্ডাৰ্ছৰ যিটো অপশ্যনবিলাক বহুত দেখা পাইছোঁ, তাৰ বিষয়ে অলপ আলোচনা কৰিম। ইয়াতে যদি আপোনাৰ কিবা এটা লাইনৰ অলপ বটম বৰ্ডাৰ, মানে তলত বৰ্ডাৰ লাগে, আপুনি দিব পাৰে। টপ লাগিলে ওপৰত যাব, লেফ্ট ৰাইট, ইয়াতে অল বৰ্ডাৰ আছে, তাৰপিছত আউটছাইড বৰ্ডাৰ আছে, এইখিনি আপুনি কৰি চাব পাৰে। এতিয়া আমি কি আগবাঢ়ি আছোঁ টেবুলৰ ষ্টাইলৰ বিষয়ে। ইয়াৰ ওচৰতে আমি দেখা পাইছোঁ যে বৰ্ডাৰ ষ্টাইল এটা অপশ্যন আছে। এই বৰ্ডাৰ ষ্টাইল অপশ্যনটোত আমি ক্লিক কৰি দি ইয়াৰ পৰা যিকোনো এটা ধৰণৰ ষ্টাইল আমি প্ৰথমতে সিলেক্ট কৰি ল'ম। এতিয়া ধৰি লওক মোৰ কি লাগে, মই এই সেউজীয়া যিটো আছে এই বৰ্ডাৰৰ ষ্টাইলটো সিলেক্ট কৰিলোঁ। সিলেক্ট কৰি কিনে যদি আমি ইয়াৰ ওপৰেৰে টানি দিওঁ ষ্টাইলটো আহি যাব। এতিয়া দেখা পাইছে নহয়, মোৰ ষ্টাইলটো আহি গৈছে। ইফালেও যদি মোৰ লাগে এনেকৈ লাইন মাৰি দিলে, লাহে লাহে লাইন মাৰি থাকিলে আহি যাব। এনেকৈ আমি কি কৰিব পাৰোঁ, বৰ্ডাৰ ষ্টাইলবোৰ আনিব পাৰোঁ। এতিয়া যিবোৰ ষ্টাইল মই লৈ আহিছোঁ, এই আচখিনি যদি আমাৰ অলপ মোটা মিহি কৰিব লাগে, তাৰ কাৰণে আমি কি কৰিম, এই বৰ্ডাৰৰ যিটো ইয়াত আৰু এটা অপশ্যন আছে, মই দেখাই আছোঁ আপোনালোকক। এই বৰ্ডাৰত ক্লিক কৰক, ইয়াতে আচখিনি মোটা কৰা, মিহি কৰা আৰু ডিজাইন চেঞ্জ কৰা গোটেইখিনি অপশ্যন ইয়াতে পাই যাব। দেখা পাইছে নহয়, এইটো আচ মোৰ কি হ'ল, বেলেগ ডিজাইনৰ হ'ল। এই আচটো যদি অলপ
ইয়াৰ ৱাইডটো অলপ বহল কৰি দিব লাগে ইয়াতে গৈ আমি বহল কৰিব পাৰোঁ ইয়াতে বেলেগ বেলেগ ষ্টাইলৰ আমি বৰ্ডাৰ দি টেবুলখিনি বনাব পাৰোঁ এনেকৈ বনাব পাৰোঁ এইখিনি আমি কালাৰো চেঞ্জ কৰিব পাৰোঁ তাৰ তলতে আপোনালোকে দেখা পাব পেন কালাৰ বুলি আছে ইয়াতে গৈ কিনে আমি ধৰি লওক মোৰ ৰেড কালাৰ লাগে মই ৰেড কালাৰ ল'লোঁ লৈ কিনে এনেকৈ মই কালাৰটো টানি দিব পাৰোঁ এতিয়া ধৰি লওক মোৰ এনেকৈ এটা এটাকৈ লাইন মাৰি থাকিলে বহুত সময় লাগি যাব হয়নে মোৰ গোটেই টেবুলটো ডিজাইন কৰিব লাগে তাৰ কাৰণে আমি কি কৰিম ইয়াতে অল সিলেক্ট কৰি লৈছোঁ টেবুলটো লৈ কিনে অল বৰ্ডাৰ কৰি দিম অল বৰ্ডাৰ এতিয়া দেখা পাইছে স্ক্ৰীনত আপোনালোকে কি হৈছে মোৰ টেবুলটো ডিজাইন হৈ গৈছে এতিয়া অলপ সোফালে বাওঁফালে আহিলে আমি দেখা পাম যে এটা শেডিং আছে শেডিং তে শেডিং কৰিলে আমাৰ কি হয় টেবুলৰ যিবোৰ ভিতৰত আখৰ আছে সেইখিনিৰ বেকগ্ৰাউণ্ডটো কালাৰ হৈ যাব দেখা পাইছে না এই গ্ৰীণ কালাৰ দিও ভাল লাগি যাব পাৰে এতিয়া চাই লওক এই শেডিঙৰ জৰিয়তে আমি কি কৰিব পাৰোঁ টেবুল এটাৰ কালাৰ কৰিব পাৰোঁ এইখিনি ডিজাইনে নহয় আপোনাৰ কাৰণে কিছুমান ৰেডিমেড ডিজাইন আছে আমাৰ টেবুলত ইয়াতে আছে টেবুল ষ্টাইল এই টেবুল ষ্টাইলত গৈ কিনে আমি কি কৰিব পাৰোঁ বিভিন্ন ধৰণৰ ৰেডিমেড ডিজাইন ল'ব পাৰোঁ টেবুলৰ কাৰণে আপোনাৰ যেনেকুৱা ইচ্ছা অজস্ৰ ডিজাইন আছে ইয়াতে অজস্ৰ ইয়াত তলফালে স্ক্ৰল কৰি দিয়ক ডিজাইন আহিয়ে থাকিব মোৰ যেনিবা এটি লাগে এইটো লাগে যেনেকুৱা আপোনাৰ ইচ্ছা তেনেকুৱাই লাগিব ইতিমধ্যে আমি টেবুলৰ ডিজাইনৰ বিষয়ে শিকিছোঁ ইফালে বাওঁফালে আহিলে আমি দেখা পাম যে হেডাৰ টেবুল এইখিনি কি হয় আমাৰ এই হেডাৰত যিটো ডিজাইন হৈছে এই ডিজাইনটো গুচি যাব টেবুলটোৰ ডিজাইন এতিয়া মই কি কৰিছোঁ হেডাৰ ৰটো উঠাই দিছোঁ ইফালে দেখা পাইছে টেবুলৰ যিটো হেডাৰৰ ডিজাইন আছিল এইটো উঠি গৈছে তে মই এটাও টিক কৰি দিওঁ আহি যাব টেবুলৰ ডিজাইনটো আহি গ'ল হেডাৰৰ ডিজাইন ইয়াতে বেণ্ডেড আছে টেবুল আছে আপুনি এইবোৰ এটা এটাকৈ কৰি চাব পাৰে এটা ডিজাইন হ'ল লাষ্ট কলম ডিজাইন এইবোৰ আপুনি এটা এটাকৈ কৰি চাব পাৰে তে আজিৰ কাৰণে এইখিনিয়ে মই সৰু এটা ভিডিঅ' বনাইছোঁ আশা কৰোঁ টেবুলৰ গোটেই কনচেপ্টটো আপোনালোকৰ ক্লিয়াৰ হৈছে ইতিমধ্যে আমাৰ টেবুল আমি ইয়াৰ পৰৱৰ্তী যিটো ষ্টেপ আছে এইটো হ'ল পিকচাৰ ইয়াৰ বিষয়ে মই অতি সোনকালে ভিডিঅ' আপলোড কৰিম ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে